हेलो एवरीवन नमस्कार स्वागतम जनाइছো মোৰ অন্য এটি ভিডিঅ'লৈ আজি এযোৰ ধুনীয়া কাপোৰ লৈ আহিছো কাপোৰযোৰ আকাশ ৰঙত হ'ব আৰু ইয়াৰ মেটেৰিয়েলটো সিল্কৰ হয় কাপোৰযোৰত মই গুজৰাটী চিলাই কৰিছো আৰু ইয়াৰ টিউটোৰিয়েল ভিডিঅ' মোৰ চেনেলত দিয়া আছে কেনেকৈ আঁকি ল'ব লাগে ইয়াৰ ডিজাইনটো আৰু কেনেকৈ কৰিব লাগে চিলাইটো সকলোবোৰ ভিডিঅ'ত দিয়া আছে মোৰ চেনেলত গৈ আপোনালোকে চাই ল'ব পাৰিব আৰু যি সকলে চোৱা নাই তেওঁলোকে মোৰ ডেসক্ৰিপচন বক্সত লিংকবোৰ পাই যাব কেনেকৈ কৰিব লাগে কি কৰিব লাগে সকলোবোৰ দিয়া আছে এতিয়া কাপোৰযোৰ আপোনালোকক ভালকৈ মেলি দেখাও হকচোন এখন চাদৰ হ'ব চাদৰখনত মই চাৰিটা কালাৰ দিছো বগা ৰঙা কলা আৰু হালধীয়া ৰঙাটোৱে মেইন বৰফি কিটা কৰিছো তাৰ পিছত মাজত কলা দিছো আৰু সাইডে সাইডে বগা আৰু হালধীয়া দি দিছো আৰু ওপৰলৈ এনেকৈ মই চাৰি লাইন দিছো বুটা চাৰিটা সৰু সৰু বুটা লগ লাগি এটা ডাঙৰ বুটা কৰিছো আৰু এনেকৈ চাৰি লাইন দিছো চাদৰখনৰ মাজ ভাগত মই অলপ খালি কৰি ৰাখিছো গোটেইখনতে ফুল কৰি দিয়া নাই অকমান বেয়া লাগিব হেতু কাৰণে দেখিবলৈ আসলতে মানুহ লৈ লৈ কথা কিছুমানক ভাল লাগে দেখিবলৈ মোৰ নিজৰ কাৰণে কৰিছো হেতু কাৰণে মাজ দখত দিয়া নাই এতিয়া চাওক এটো উল্টা সাইডটো আৰু এইটো হৈছে এইটো আসল চাদৰখনৰ 2 নম্বৰ আসলটো চাদৰখন যেহেতু বহুত দীঘল হেতু কাৰণে সম্পূৰ্ণকৈ মেলি দেখাবলৈ দিগদাৰ হয় বিছনাতে এনেকৈ পাৰি মই দেখাইছো এটা সাইডে আৰু সম্পূৰ্ণ দহি গাঠি কমপ্লিট কৰি পেলাইছো কাপোৰযোৰ এনেকৈ তিনটা কালাৰে দহি বাটিছো তিনিটা হালধীয়া তিনিটা বগা তিনিটা কলা আৰু তিনিটা ৰঙা দিছো খুব ধুনীয়া লাগিছে কাপোৰযোৰ দেখিবলৈ আৰু এখন মেখেলা হয় মেখেলাখনতো প্ৰথমে এনেকৈ দিছো তাৰ পিছত ওপৰলৈ এনেকৈ বুটা দুখাৰি দিছো কাৰণ মেখেলাখনত বেছিকৈ দিলে মানে ঢাক খাই থাকে হেতু কাৰণে বেছিকৈ নাই দিয়া এনেকৈ দুখাৰি দিছো আৰু তলত এয়া পাৰি নিচিনাকৈ বনাই দিছো মেখেলাখনতো ফলস লগাই মই কমপ্লিট কৰি থৈছো একেবাৰে ৰেডি টু ওয়্যাৰ হৈ আছে কাপোৰযোৰ আৰু ইয়াৰ ব্লাউজটো চিলাই থোৱা হৈছে এখন কমপ্লিট মেখেলা আৰু চাদৰ এই দুখন আছে বহুত ধুনীয়া লাগে দেখিবলৈ কাপোৰযোৰ পিন্ধিলে কাপোৰযোৰৰ লগতে ব্লাউজটো চিলাই থোৱা হৈছে এয়া মই ব্লাউজৰ হাতখন হেভি কৰি ৰাখিছো বহুত ধুনীয়া হৈছে ফুলবোৰ আৰু ইয়াত চাৰিটা কালাৰ দিছো কলা ৰঙা হালধীয়া বগা খুব ধুনীয়া লাগিছে ডিজাইনটো দেখিবলৈ আপোনালোকে এটো হাতখনত এপাহ এপাহ কৰি দিব পাৰে আৰু বডিটোটো দিব পাৰে বেক সাইডত এপাহ এপাহ কৰি দিব পাৰে মই অকল হাতখনতে দিলো হেভি কৰি দিছো এতিয়া ইয়া কমপ্লিট কাপোৰযোৰ আপোনালোকে এনেকৈ বনাই ল'ব পাৰিব এই ডিজাইনটো এতিয়া খুব চলি আছে কৰি ল'ব পাৰিব চেনেলত দি থোৱা আছে কেনেকৈ কৰিব লাগে এতিয়া কমেন্ট কৰিব কেনেকুৱা লাগিছে কাপোৰযোৰ আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ আহিছো ধন্যবাদ